এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ। ৰাজ্যত পুনৰ প্ৰশ্নকাকত ফাদিলৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। চলিত এইচএছৰ পৰীক্ষাত যোৱাকালিৰ পৰা যে এইচএছৰ চূড়ান্ত পৰীক্ষা আৰম্ভ হৈছিল, এই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে। মোবাইলে মোবাইলে ইংৰাজী বিষয়ৰ প্ৰশ্নকাকত ফাদিল হৈছিল বুলি এটা খবৰ সৰ্বত্ৰে বিয়পি পৰিছে আৰু ইয়াৰ পাছতে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। যিহেতু যোৱাকালিৰ পৰা আৰম্ভ হৈছিল উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা আৰু পৰীক্ষা আৰম্ভণিৰ দিনাই এনে এক ঘটনা সংঘটিত হৈছে বুলি খবৰ পোহৰলৈ আহিছে। আৰু কোকৰাঝাৰৰ পৰ্বতযোৰা ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত আছিল এই পৰীক্ষা কেন্দ্ৰ, যি পৰীক্ষা কেন্দ্ৰৰ পৰা প্ৰশ্নকাকত ফাদিলৰ অভিযোগ উত্থাপন হৈছে। এই কোকৰাঝাৰৰ পৰ্বতযোৰা ছিনিয়ৰ ছেকেণ্ডাৰী বিদ্যালয়ৰ পৰাই প্ৰশ্নকাকত ফাদিলৰ অভিযোগ উত্থাপন হৈছে। অকল প্ৰশ্নকাকত ফাদিল নহয়, এই পৰীক্ষা কেন্দ্ৰটোত পৰীক্ষাৰ্থীক উত্তৰ যোগান ধৰিছে একাংশই। এনে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বুলি অভিযোগ উত্থাপন হৈছে। আৰু পৰীক্ষাৰ সময়তে মোবাইলে মোবাইলে ফাদিল হৈছিল প্ৰশ্নকাকত। পৰীক্ষাৰ সময়তে মোবাইলে মোবাইলে এই প্ৰশ্নকাকত বিয়পি পৰিছিল। ঘটনা সন্দৰ্ভত ইতিমধ্যে এজন অভিযুক্তক আটক কৰিছে আৰক্ষীয়ে, আৰু আটক কৰি আৰক্ষীজনে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। আৰু এই তদন্তৰ পাছত এই সঠিক খবৰটো পোহৰলৈ আহিব যে এই যিটো অভিযোগ এইটো কিমান দূৰ সঁচা, আপোনালোকে কিভাবে এই ঘটনাটো সঁচা হ'ব নে ইয়া এইটো এটা ভুয়া খবৰ। যিহেতু এনে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে বুলি অভিযোগ উত্থাপন হৈছে যে মোবাইলে মোবাইলে প্ৰশ্নকাকত ফাদিল হৈছিল আৰু পৰীক্ষাৰ সময়তে প্ৰশ্নকাকত ফাদিলৰ অভিযোগ উত্থাপন হৈছে, ইয়াৰ লগতে উত্তৰো একাংশই যোগান ধৰিছে বুলি খবৰ পোহৰলৈ আহিছে। আৰু যদি সঁচাকৈ এই ঘটনাটো সংঘটিত হৈছিল তেনেহ'লে চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। যিহেতু এইবাৰ কঠোৰ নিয়মৰ মাজেৰে শিক্ষা সংঘটে এই চিজৰ পৰীক্ষা অনুষ্ঠিত কৰি আছিল, ইয়াৰ মাজত কিদৰে পৰীক্ষাৰ্থীসকলে এই পৰীক্ষা কেন্দ্ৰৰ যিটো পৰ্বতযোৰা ছিনিয়ৰ ছেকেণ্ডাৰী বিদ্যালয়, এই পৰীক্ষা কেন্দ্ৰত কিদৰে পৰীক্ষাৰ্থীসকলে মোবাইল লৈ প্ৰৱেশ কৰিছিল, যিহেতু পৰীক্ষাৰ্থীসকলৰ মোবাইলটো এলাউ নাছিল, এই ঘটনাৰ লগত কোনে কোনে জড়িত আছে বা কিদৰে এই ঘটনাটো তেওঁলোকে সংঘটিত কৰিছে, ইয়াৰ সঠিক তদন্ত হোৱাটো প্ৰয়োজন। যিহেতু এনে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে, ইয়াৰ লগত নিশ্চয় আৰু বহুত জড়িত আছে। ইয়াৰ সঠিক তদন্ত যদি কৰা হয় তেনেহ'লে বহু খবৰ হয়তো পোহৰলৈ আহিব। সঠিক তদন্ত প্ৰয়োজন। আৰু যদি সঁচাকৈ ঘটনা সংঘটিত হৈছে তেনেহ'লে দোষীৰ বিৰুদ্ধে, যিসকল দোষী তেওঁলোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াটো প্ৰয়োজন বুলি মই ভাবোঁ। তো আপোনালোকে নিজৰ যিটো মতামত কমেণ্ট যোগে জনাব পাৰে।